ভয়ংকর নিষিদ্ধ ঘোষিত সংগঠন আল-কায়দা যোগদান অসমৰ যুবকৰ দেশৰ পাঁচ ৰাজ্যৰ যুবকৰ লগতে তালিকাত আছে অসমৰ যুবকৰ নাম অসমত আল-কায়দা যোগদানৰ পাছতে সৰব শাসক বিৰোধী এটো বহুত ডাঙৰ ঘটনা অসমত এনেকুৱা ষড়যন্ত্ৰ হৈ আছে আৰু এই ষড়যন্ত্ৰকাৰীসকলক কিন্তু সহায় কৰে কংগ্ৰেছ আৰু এআইডিএফি আজি যদি আমি কৈ দিওঁ নামকেইটা যদি কৈ দিওঁ কথাটো কৈছো কোনোবাই যদি নামকেইটা কৈ দিওঁ ইয়াতে কংগ্ৰেছ আৰু এআইডিএফ গৰজি উঠিব কংগ্ৰেছ আৰু এআইডিএফে সহায় কৰে আল-কায়দা কংগ্ৰেছ আৰু এআইডিএফে সমালোচনা কৰাটো নিবিচাৰে আল-কায়দা আল-কায়দা সমালোচনা কৰিলে জঁপিয়াই পৰে দুই ৰাজনৈতিক দল আল-কায়দা হওক বা অন্য বাংলাদেশৰ যিবিলাক ইয়াতে মডিউল আমি কৰি আছো বাস্ট কৰি আছো তেওঁলোকক যদি আমি ধৰো ক'ৰবাত যদি এৰেষ্ট কৰোঁ এই কংগ্ৰেছী আৰু এআইডিএফসকল উভৰি পৰে তেওঁলোকৰ কাৰণে এইবিলাক হৈ আছে আল-কায়দা প্ৰসংগত মন্ত্ৰী পীযুষ হাজৰিকাই বিৰোধীক লক্ষ্য কৰি লোৱাৰ পাছত সৰব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ভাৰতৰ অখণ্ডতাৰ প্ৰতি ভাবুকি কঢ়িওৱা যিকোনো শক্তিৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণ কৰক অৱশ্যে সেয়া তথ্য প্ৰমাণৰ ভিত্তি কিন্তু যত দুখ নন্দ ঘোষ নীতি অৱলম্বন কৰিলে নহ'ব বুলি মন্তব্য কৰিলে দেৱব্ৰত শইকীয়াই প্ৰমাণ থাকিলে নিশ্চিতভাৱে তেনেকুৱা প্ৰমাণ দিব লাগে আৰু দুখীয়ে শাস্তি পাব লাগিব আৰু ভাৰতবৰ্ষৰ অখণ্ডতা ৰক্ষা কৰাটোত কোনো ৰাজনীতি আহিব নালাগে ভাৰতবৰ্ষৰ যিয়ে শত্ৰু তেওঁকে পৰাস্ত কৰিব লাগিব ভাৰতীয় কেমেৰা পাৰ্চন সঞ্জয় আৰু প্ৰভাসৰ সৈতে অলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।